শিক্ষা বিভাগৰ এটা গুৰুত্বপূৰ্ণ খবৰ এই ভিডিঅ'টো যোগেদি দিব বিচাৰিছোঁ। সেইটো হৈছে যে শেহতীয়াকৈ এল পি ইউ পিৰ যি ডকুমেণ্টছ ভেৰিফিকেশ্যন হৈ আছে আৰু লগতে হাইস্কুল হায়াৰ ছেকেণ্ডেৰীৰ কাৰণে যি ভেৰিফিকেশ্যন প্ৰক্ৰিয়া হৈ গ'ল, এই গোটেইখিনিৰ ক্ষেত্ৰত একাংশ বি এডৰ ওপৰত মানে সন্দেহ হৈছে অসম চৰকাৰৰ, যে অসমৰ বাহিৰৰ বহুতো বি এড ডকুমেণ্টছ ইতিমধ্যে পাইছে আৰু শিক্ষামন্ত্ৰীয়ে ইতিমধ্যে এই ক্ষেত্ৰত এটা কঠোৰ স্থিতি গ্ৰহণ কৰিছে যে সেইখিনি যে য'ৰ পৰা ত'ৰ পৰা আনিলে নহ'ব আৰু এন চি টিৰ অনুমোদিত শিক্ষা প্ৰতিষ্ঠানৰ হ'ব লাগিব। তাৰ উপৰিও সেই চাৰ্টিফিকেটখন কিবা বক্ৰপথে দি আনিছে নেকি, এনেধৰণৰ ভেৰিফিকেশ্যন প্ৰক্ৰিয়া হ'ব বুলি ইতিমধ্যে জনাইছে আৰু শিক্ষামন্ত্ৰীয়ে এই ক্ষেত্ৰত কঠোৰ নিৰ্দেশ দিছে। গতিকে কোনোবাই যদি টকাৰ বিনিময়ত বি এড চাৰ্টিফিকেট আনিছে তেতিয়াহ'লে তেওঁলোক হয়তো সমস্যাত পৰিব। আৰু এইটো কথা প্ৰায়বিলাকে গমেই পাইছে যে অসমত যি বি এড ডিগ্ৰী লাভ কৰিছে তাৰ নম্বৰৰ তুলনাত অসমৰ বাহিৰৰ পৰা লাভ কৰা বি এড ডিগ্ৰীত যথেষ্ট বেছি নম্বৰ দেখা গৈছে আৰু এই বিসংগতিৰ কাৰণেই এইখিনি কথা ইতিমধ্যে শিক্ষামন্ত্ৰী আৰু শিক্ষা বিভাগৰ ঊৰ্ধ্বতন কৰ্তৃপক্ষৰ অৱগত হৈছে আৰু এই ক্ষেত্ৰত এটা কঠোৰ পদক্ষেপ ল'বলৈ চেষ্টা কৰিছে। মই আপোনালোকক মাত্ৰ ইনফৰ্মেশ্যনটো শ্বেয়াৰ কৰিলোঁ আৰু বি এডৰ ক্ষেত্ৰত সেইটো এটা ব্যৱস্থা কৰিছে, লগতে ডি এল এড বা অন্যান্য প্ৰফেচনেল কোৱালিফিকেশ্যনৰ ক্ষেত্ৰতো এইটো সম্ভাৱনা আছে। আৰু আপোনালোকে শেহতীয়াকৈ আছাম ষ্টেট অপেন স্কুলৰ শেহতীয়া যি ৰিজাল্টত যথেষ্ট নম্বৰ বৃদ্ধি পোৱাৰ একাংশ কেণ্ডিডেটৰ বাবে শিক্ষা বিভাগে আকৌ এটা নতুনকৈ কথাখিনি চালি জাৰি চোৱাৰ মানে এটা তদন্ত কৰাৰ এটা নিৰ্দেশ দিছে আৰু এই সম্পৰ্কে মই পৃথক এটা ভিডিঅ'ত ক'ম। কিন্তু এই ভিডিঅ'টো মই আপোনালোকক এইটোৱে ক'লোঁ যে বি এডৰ ডিগ্ৰীটো লৈ যথেষ্ট এটা বিসংগতি বা বেমেজালিৰ সৃষ্টি হোৱাৰ পৰিপ্ৰেক্ষিতত শিক্ষা বিভাগে এইখিনি তন্ন তন্নকৈ চাবলৈ সিদ্ধান্ত লৈছে। হয়তো কোনোবাই চাকৰি পাই যাব, চাকৰি পোৱাৰ পিছতো হয়তো তেওঁ চাকৰি হেৰুৱাবলগীয়া হ'ব পাৰে।